আমি তো এরা নাই বিজেপিয়ে আমাক কিবা মুখেদি কৈ আছে কিন্তু এটো প্র্যাকটিক্যাল হলে ভাল যেন বা বিপিএফ লগত আমি মিত্রতা না থাকিম এইবিলাক মুখেদি কৈ আছে রঞ্জিত দাস ডাঙরিয়াও কৈ আছে হেমন্ত বিশ্ব শর্মা ডাঙরিয়াও কৈ আছে যে 2021ত আমি বিপিএফ লগত না থাকিম বা এতিয়া বিটিসি নির্বাচনত আমি বিজেপিয়ে সরকার গঠন করিম বিপিএফ বনাব নোৱাৰে বা এনেকুৱা ধৰণৰ বহুত কথা কৈ আছে মুঠতে হেমন্ত বিশ্ব শর্মা ডাঙরিয়াই হোক বা আমাৰ ৰঞ্জিত দাস ডাঙরিয়াই হোক মুখেদি কৈ না থাকি পেলাই প্র্যাকটিক্যাল কৰি পেলাই দেখালে ভাল আমাৰ বিপিএফক লাগে না নালাগে এনে মুখেদি আংবাং বকি থাকি লাভ নাই। দিল্লীত কি আলোচনা হৈছে মই নাজানো মুঠতে দিল্লীত যোৱাকালিও গৈছে চিএম স্যারও গৈছে পাঁচজনমান গৈছে বোধ আমাৰ গৈছে কোনোবা কোনোবা গৈছে চিএম স্যার আৰু হেমন্ত বিশ্ব শর্মাটো যোৱাকালিও গৈছে নাই এইটো পাঁচ বছৰৰ কাৰণে হয় না এক বছৰৰ কাৰণে হয় সেইটো বিজেপিৰ কথা এইটো আমি এইটো জবৰদস্ত কৰিব নোৱাৰোঁ মুঠতে মুখেদি কৈ থাকি লাভ নাই প্ৰেক্টিকেল দেখাই দিয়ক আমাৰ লগত আমাক লাগে না নালাগে যদি নালাগে কিয় মুখেদি কৈ আছে আউট কৰিলে হ'ল না আমাৰ মন্ত্ৰী তিনিজন আছে আউট কৰিলেতো হ'ল মন্ত্ৰী কাটিলেতো হ'ল তেতিয়াহে আমি বুজি পাম যে সঁচা বিজেপিয়ে আমাক নালাগে নাই সাহস কৰা নাই মানে দেখাব লাগে মুখেদি কৈ থাকি লাভ নাই হীৰাৰ কথা মই নাফাটিম পাব পাৰে নিজৰ নিজৰ পাৰ্টি চবে ক্লেইম কৰি লৈ আজি বিজেপিও কৈছে আজি ইউ পি পিলো কৈছে আজি কংগ্ৰেছো কৈছে চবে ক'ব সেইটো কিন্তু প্ৰেক্টিকেলি আমিহে জানো গ্ৰাউণ্ড লেভেলত কি হৈ আছে হোৱা নাই মুঠতে আমি জিকিম আমি চৰকাৰ বনাম নিৰ্বাচন প্ৰথম পৰ্যায়ততো 7 তাৰিখত হ'ব ছেকেণ্ড ফেজটো আমাৰ কোকৰাঝাৰ চিৰাংটো 10 তাৰিখত হ'ব 12 তাৰিখত কাউণ্টিং 15 তাৰিখৰ ভিতৰত চৰকাৰ বনাব লাগেতো সেইটো হৈ গ'ল যেন অভাৰঅল এণ্টায়াৰ বিটিচিত 40টা সমষ্টিত আমাৰ আজিৰ দিনত মানে আমি 30টাৰ তলত নাহে যেনেবা আপোনালোকেও নিশ্চয় শুনি আছে বা আমাৰ বিভিন্ন এংগলতো যেনিবা প্ৰচাৰটো চলাই আছে যেনিবা বিজেপি আৰু ইউ পি পি এল ছিট শ্বেয়াৰিং কৰিছে মানে ক'ৰবাত হয়তো ইউ পি পি এলে বিজেপিক এৰি দিব কেণ্ডিডেট থাকিলেও ক'ৰবাত হয়তো বিজেপিয়ে ইউ পি পি এলক মানে এৰি দিব এনেকুৱা ফাইনেল হৈ গ'ল মুঠতে দুইটা মিলি 15-16টা যেনে তেনে হ'লেও আহিব লাগে এইটো টাৰ্গেট কৰিছে বিজেপিয়ে তো এই টাৰ্গেটটো আমি আজি যিটো দেখিবলৈ পাইছে এই টাৰ্গেটটো ছাকচেছ নহ'ব ছাকচেছ কেতিয়াও নহয় আমাৰ কোকৰাঝাৰত 12টা সমষ্টিত 12টাই আহিব আপুনি চাওক বিজেপিয়ে যেনিবা ইউ পি পি এলক এৰি দিব দতমা সমষ্টিটো বা ইউ পি পি এলে বিজেপিক এৰি দিব পাৰে এইটো আলোচনা হৈ আছে ফাইনেল হোৱা নাই ঠিক তেনেকুৱা আমাৰ পখিৰাগ্ৰামত আমাৰ কেণ্ডিডেট নাছিল ইয়াত বিজেপিয়ে 100% জিকিলে হয় কিন্তু উপায় নাই আজিৰ পৰিৱেশত মই এনে থকাটো আমাৰ কাৰণে ভুল হ'ব সেইকাৰণে মই ইণ্ডিপেণ্ডেণ্ট কেণ্ডিডেট ৰাজু বৰ্মনক আমি ছাপৰ্ট দিছোঁ সেই আহি যাব নহ'লে বিজেপি একদম আহিলে হয় ইয়াত জানক এইটো আমাৰ প্লাছ হৈ গ'ল আৰু গুমা সমষ্টিটো আমাৰ পাৰ্টীয়ে আগত দুৰ্বল আছিল কিন্তু এতিয়া পূৰা উঠি আহিছে ইয়াৰ পিছত শ্ৰীৰামপুৰটো আমাৰ আগত দুৰ্বল আছিলে সেইটো উঠি আহিছে মুঠতে আমি 12টা সমষ্টিত 12টাই জিকিব আৰু ইয়াৰ পিছত আমি চিৰাঙত দেখিবলৈ পাইছোঁ আজিৰ দিনত 5টাটো 100% হৈ আছে 2টা অলপ কিবা হৈ আছে 5টা জিকিব আৰু এইফালে বাক্সাত 11টা সমষ্টিত 10টা সমষ্টিটো ফাইনেল প্ৰমোদ বড়ো এটাও নিজিকিব ওদালগুৰিত আমি 22 তাৰিখত যাব কি পজিশ্যনত আছে মুঠতে মই সেইদিনা দুবাৰমান গৈছিলে তেতিয়াহ'লে বিৰাট ভাল আছিল 23 তাৰিখত গৈ আছোঁ মই ওদালগুৰিত
সেই পজিশনটো ল'ম। মুঠতে 10টা সমষ্টি 10টাও আহিব লাগে। মুঠতে বিজেপি বা ইউ পি পি এলে দুটা সিট শেয়ারিং করলেও আমি বাই চান্স যদি কিবা হলে আমি 25 তলত, তলত 25 আর উপরত 30। সেক্রেট এটু সেক্রেট হয়ে থাকা নাই, আগত সেক্রেট আছিল, এটাতো পুরা ওপেন হয়ে থাকা নিচিনাই হয়েছে। ক্যাম্পিংত কয় বা ইহতর যেগুলা আর এস এস কেডার বা বিজেপি কেডার এইবিল কয় ক্যাম্পিংত, এই আর ইউ পি পি এলর যখন ওয়ার্কার কর্মী এইবিল কয় সেটাও কইছে ওপেন হয়েছে, মানে ওপেন হয়ে থাকা নাই আর কি, সরি সেক্রেট হয়ে থাকা নাই, ওপেন হওয়ার নিচিনাই হয়েছে। এই তো ফাইনাল, এই তো ফাইনাল। মুঠতে সরকার যেনে তেনে হলেও বিজেপি আর ইউ পি পি এলে বনাব লাগে বলে এই স্ট্রেটেজিটা বনাইছে, কিন্তু এইটো সাকসেস নহব। মই যিখিনি পাই আছো নাই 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 এনেকুৱা নহয়, বি টি সি নির্বাচনটো হয়ে যাওক, ইয়ার পিছত আমি কার লগত থাকিলে বেশি ভাল হয় সেইটো পিছৰ কথা। বি টি সি নির্বাচনটো হোক, আমি সরকার বনাই লম।